শিবসাগৰৰ কুঁৱৰপুৰ মৌজাকে ধৰি বিভিন্ন প্ৰান্তত পানীৰ অভাৱত খেতি কৰিব নোৱাৰি বৰ্তমান মূৰে কপালে হাত দিছে কৃষকে। বৰ্তমান ৰুৱতী পথাৰত চিৰাল ফাঁট দিয়াৰ লগতে পানীৰ অভাৱত চন পৰি ৰৈছে শ শ বিঘা কৃষিভূমি। পৰ্যাপ্ত বৰষুণ নিদিয়াত বিঘাই বিঘাই আগধানৰ ৰোৱা নষ্ট হোৱাৰ লগতে হাল বোৱা ভূমিত ফুটবল খেলিব পৰা অৱস্থাৰ সৃষ্টি হৈছে। এনে পৰিস্থিতিত খেতিয়কসকলৰ মাজত হাহাকাৰ লাগিছে যদিও নীৰৱ দৰ্শক হৈ আছে জলসিঞ্চন বিভাগ। ইয়াৰ পৰিপ্ৰেক্ষিতত জলসিঞ্চন বিভাগৰ বিৰুদ্ধে ৰাইজে প্ৰকাশ কৰিছে ক্ষোভ। আগবঢ়াম আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ ৰিপৰ্ট। মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ কুঁৱৰপুৰ মৌজাৰ কাৰী গাঁৱত। এই কাৰী গাঁৱত বৰ্তমান শ শ বিঘা খেতিপথাৰ বৰ্তমান খেতি কৰিবলৈ সক্ষম হোৱা নাই। যিবিলাকত ৰুইছিলে সেই ৰোৱাবিলাকতো বৰ্তমান ৰোৱাৰ পিছতে যি পানী পাব লাগে সেই পানী নোপোৱাৰ ফলত বৰ্তমান চিৰাল ফাট দিছে, যাৰ বাবে এইবিলাক ৰোৱা দুই এদিনৰ ভিতৰতে বৰষুণ নাপালে পানী নাপালে নষ্ট হৈ যাব যোৱাটো এক প্ৰকাৰ নিশ্চিত হৈছে। কি ক'ব, জলসিঞ্চন বিভাগেও কোনো পানীৰ ব্যৱস্থা কৰা নাই, কৃষি বিভাগেও কোনো ব্যৱস্থা লোৱা নাই। কোনো আমাৰ কথা হ'ল কৰে, আমাৰ ইয়াত এৰিগেশ্যন স্কিম আছে, এৰিগেশ্যন স্কিমটোৰ পৰা আমি কোনো ডেভেলপ হ'ব পৰা নাই, কাৰণ পানীটো যিটো পানী পাব লাগিছিলে সেই পানীটো আমি পোৱা নাই। এতিয়া কি অৱস্থা হৈছে? এইটো আমাৰ খৰাং অৱস্থা হৈ গৈছে। এতিয়া আমি হাল বাই মাটি, এতিয়া 5 বিঘা মাটি ইয়াত হাল বাই থোৱা হৈছে, চব দলিব চপৰাছ হৈ গৈছে। এই জলসিঞ্চন বিভাগৰ প্ৰতি কি আহ্বান জনাব? তেওঁলোকলৈ আমাৰ এটাই অনুৰোধ যাতে আমাৰ ইয়াত যিখিনি ডিপৱেল হিচাপে বহাইছিলে সেই ডিপৱেলখিনি যাতে আপোনালোকে তেওঁলোকে মানে আকৌ পুনৰ ইয়াত স্থাপন কৰি পানীৰ ব্যৱস্থাটো কৰি দিয়ে, আৰু লগতে আমাৰ যিটো ড্ৰেইন আছে ড্ৰেইনটো আপোনালোকে লক্ষ্য কৰি যাব, সেইটো মানে কি জৰাজীৰ্ণ অৱস্থা হৈছে, এচুৱা ভাগি আছে, সেই ঠাইৰো যাতে মেৰামতি কৰি ভৱিষ্যতলৈ খেতিয়কসকলক যাতে বা আমাক অনুপ্ৰাণিত কৰে তাৰে আশা ৰাখি আপোনালোকৰ যোগেদি তেওঁলোকক আমি অনুৰোধ। হয়, ইয়াৰ তেওঁলোকৰ এটা আহ্বান জনাইছে যাতে খেতি কৰিব পৰা ব্যৱস্থা কৰি দিয়ে। বছৰেকত 3 বাৰকৈ খেতি কৰাৰ কথা কয় জনপ্ৰতিনিধিসকলে, বছৰেকত 3 বাৰকৈ খেতি কৰিব পৰা ব্যৱস্থা কৰি দিব বুলি কয় চৰকাৰ তথা জলসিঞ্চন।